প্রিয় বন্ধুসকল, এলেক্স ডি ফিগোজ ব্লগ ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ যিটো ব্লগ ভিডিঅ' মানে কি চুৰ কেন্দ্ৰিক, চুৰ কেন্দ্ৰিক মানে আপোনালোকে আচৰিত নহ'ব কি চুৰ কেন্দ্ৰিক ব্লগ ভিডিঅ'। গতিকে মই এটা চুৰৰ অভিনয় কৰিবলৈ খুব মন গৈছে, বহু বছৰ অভিনয় কৰা নাই। আজিৰ পৰা 25 বছৰ আগতে মই অভিনয়ক বিদায় দিছিলোঁ। গতিকে এই যে 25 বছৰ পিছতো অভিনয়ৰ যিটো পোকটোৱে মাজে মাজে মগজুত খুন্দিয়াই তেজত মানে কি হয় তিৰ বিৰাই, গতিকে আজি যিটো মই এটা চোৰ হ'ম আপোনালোকৰ সন্মুখত, গতিকে আপোনালোকে মোক ইমাজিন কৰি লওক, মই এটা চোৰ, মই এঘৰ মানুহৰ ঘৰত সোমাইছোঁ, এঘৰত সোমাইছোঁ, একেবাৰে আজি চোৰ নহয় কিন্তু সেই তালানিৰ দিনৰ চোৰ, হিন্দী খণ্ডা চোৰ। বিৰাট প্ৰেক্টিছ লাগে, বুজিছেনে, মানুহে সাৰ পাব নালাগিব, হয়নে? খন্তা সেই যে মানে চিপৰাং মাৰিব লাগিব, হয়নে? মানুহ সাৰ পাব নালাগিব, তাৰপিছত সেই যে বেৰৰ তলেৰে সোমাব লাগিব সিন্ধিৰে। এনেকৈ মই সোমাই চালোঁ আৰু, পিট পিটকৈ চালোঁ, নাই। তাৰপিছত মই বিভিন্ন বস্তু চালোঁ, নাই। এওঁলোকৰ ঘৰত মই যি আজি মোৰ কিবা ডিচিশ্যন ভুল হৈ গ'ল, এওঁলোকৰ ঘৰততো সোমাব নালাগিছিল, এওঁলোকৰ ঘৰততো কোনো একোৱেই নাই, মানে এওঁলোকৰ ঘৰত মানে চুৰ কৰিবলগীয়া একোৱেই নাই। তাৰপিছত এনেকৈ মই চালোঁ, চব শুই আছে, নিতাল মাৰি শুই আছে, নাকৰ ঘৰ ঘৰণি ধৰাত পৰি যাম নেকি। তথাপি মই এটা ৰুমৰ পৰা আন এটা ৰুমলৈ মই খোজ লৈছোঁ, একেবাৰে ভিতৰ ৰুমত সোমাইছোঁ মই। লেম্প জ্বলি আছিল, তেতিয়া লাইটৰ ব্যৱস্থা নাছিল। বিছনাত দেখিলোঁ দুই বাই ভনী শুই আছে। মই ডাঙৰজনী সেইফালে, সৰুজনী এইফালে, ডাঙৰজনীতকৈ সৰুজনী বৰ ধুনীয়া, দীপলিপ, স্বৰ্গৰ অপ্সৰা অপ্সৰা। কিয়? মই চুৰ হ'লোঁ বুলি মোৰ কিবা অনুভূতি থাকিব নোৱাৰে? কোন কিমান ধুনীয়া, মই কি অনুভৱ কৰিব নোৱাৰোঁ? চুৰৰো আছে বিশ্লেষণ, অনুভৱ। কিমান ধুনীয়াকৈ শুই আছে, গৰমৰ দিন, লেম্পটো যেন একেবাৰে পূৰ্ণিমাৰ জোন। মই এতিয়া কি কৰোঁ? নাই, জীৱনততো বহুত চুৰ কৰিছোঁ, হা, সোণা গহনা চুৰ কৰিছোঁ, কাঁহী বাতি চুৰ কৰিছোঁ, বহুত চুৰ কৰিছোঁ, এতিয়া মই কি কৰোঁ? দুজনী বাই ভনী, তেওঁলোকো ডেকা, দহটোৰ মত ময়ো ডেকা, মোৰো বিয়া হোৱা নাই, তেওঁলোকৰো বিয়া হোৱা নাই, ভৰ যৌৱন আমাৰ। এটা কাম কৰা যাওক, এই ৰাতিখন মই কি কৰোঁ এতিয়া, মই ক'তে মৰোঁ? ডাকৰ ঘৰ ঘৰণি কমিল নেকি কাৰোবাৰ? ধৰাত পৰি গ'লে হাড় মোৰ চব গুৰি হ'ব, যি হয় হ'ব, এইফালৰজনীক সৰুজনীয়ে হ'ব, তাইক মই চুমা খাওঁ। ভাবিলে লাজ লাগিছে, চুৰ কৰিবলৈ আহি মোৰ চুমা খোৱা মতলব। কথামতে কাম, কিনো মই চুমা খাম, মইতো একো অন্যায় কৰা নাই, চুমা এটাহে খাম। মই আগবাঢ়িলোঁ, আকৌ ভয়ো লাগিছিল, যদি কিবাকৈ তলত পৰি যাওঁ। হিন্দীৰ ফুটাটো চাই লৈছোঁ, ধৰাত পৰিলে সাপকৈ মেকুৰীয়ে যোৱা দি মই সিন্ধিৰ সলনাৰে বাহিৰলৈ ওলাই যাম। হে কৃষ্ণ, মই একো বেয়া মতলব নাই, মই মাত্ৰ এটা চুমা খাম তেওঁক, এনেকৈ কৈছোঁ। তাৰপিছত মই এটা তেওঁৰ কপালত চুমা খাই দিলোঁ, এটা গালত, সাৰ পালে নেকি? বাগৰ সলাইছে। মই ওলাই গ'লোঁ, তাৰপিছত ৰক্ষা, জীৱনত বহু চুৰ কৰিছোঁ কিন্তু এনেকৈ চুমা কাকো খোৱা নাছিল। মই কিজানি অঞ্চলৰ প্ৰথমগৰাকী চুমা খোৱা চোৰ,
তাতে রূপবতী ভনীয়েকক কৈ খাইছো, একো পাপ নহয়তো এইটো, ভগৱান তুই পাপ বুলি নধৰিবা, মই তেওঁ একো অন্যায় কৰা নাই। তাৰপিছত চাওঁ, সুৰে সুমাখে গুচি গ'ল, সৰুজনীক গুচি গ'ল আৰু। ৰাতিপুৱাল, ৰাতিপুৱাৰ পিছত মানে সৰু ভনীয়েকে গম পাইছিল যে মানে কি হয়, কোনোবাই তেওঁৰ ওচৰলৈ আহিছে, চুমা খাইছে অমুকটো। তেতিয়া কি হ'ল, ৰাতি যেতিয়া পুৱাবৰ সময় হ'ল, মানে ডাঙৰ ভনীয়েকক কৈছিল, ঐ বাইদেউ উঠোন, উঠ, কি হ'ল, ঐ আমাৰ ঘৰত আজি চুৰ সোমাইছিল, তুমি গম পোৱা নাপাওঁ? নাপাওঁ। ইণ্টাৰেষ্টিং কথা কি জান বাইদেউ, কি চুৰজন ইমান ভাল, চুৰ ভাল, কেনেকৈ চুৰ ভাল, এই তই গমেই নাপাওঁ, নাক বজাই শুই আছ। চুৰে দেখোন মোৰ ওচৰলৈ আহি মোক দেখোন কপালত চুমা এটা খালে, ইখন গালত চুমা এটা খালে, সিখন গালত চুমা এটা খালে, কি আচৰিত, অঁ তই মোকতো নামাতিলি, কেলে মাতিম, মোৰো বেয়া লগা নাছিল চুৰজনক। হ'ব হ বাইদেউ, তোক এটা কথা ক'ম, তই পিতাহঁতক নকবি, কি ঐ বাইও, চুৰে চুমা খালে মানুহে খোৱা যেন লাগে দেখোঁ বাই। বন্ধুসকল, কেনেকুৱা পালে জনাবচোন এই ব্লগ ভিডিঅ'টো। গতিকে এনেকুৈ নতুন নতুন ইণ্টাৰেষ্টিং ব্লগ ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আহিম। মই আপোনালোকৰ মৰমৰ এলেক্স ডি ফিগো।